মরণ ফাঁদে পরিণত হয়েছে শিলচর হাফলং 54 নম্বর রাষ্ট্রীয় রাজমার্গের রংপুর বালাচড়া অংশের 4 লেনের সড়কটি। চার লেনের এই সড়কটিতে প্রায়ই সংঘটিত হওয়া দুর্ঘটনায় মৃত্যু হচ্ছে অসংখ্য পথচারীর। ট্রাফিক নিয়ম লঙ্ঘন করে ভুল পথে যানবাহন চলাচলের ফলে সংঘটিত হচ্ছে ভয়ঙ্কর সড়ক দুর্ঘটনা। উদণ্ড গাড়ি চালকদের নাকা লাগানোর জন্য ডিটিওকে সঙ্গে নিয়ে এবার অভিযানে নামলেন খোদ কাছাড় জেলার পুলিশ সুপার নোমাল মাহাতো। বুধবার অভিযানে নেমে পুলিশ অধীক্ষক ও ডিটিও নিজেই দৃশ্যটি প্রত্যক্ষ করলেন। কাছাড় জেলার লাইফলাইন হিসাবে বিবেচিত 4 লেন যুক্ত শিলচর হাফলং সড়কে অধিক সংখ্যক চালক ট্রাফিক নিয়ম উল্লঙ্ঘন করার মতো দৃশ্য নিজের চোখেই উপলব্ধি করেন তারা। বিন্দাস মুডে ভুল পথে যানবাহন চলাচল করার ফলে সংঘটিত হচ্ছে ভয়ঙ্কর সড়ক দুর্ঘটনা। এতে চালক সহ মৃত্যুর কুলে ঢলে পড়তে হচ্ছে অসংখ্য লোকদের। অভিযানে নেমে বেশ কয়েকটি অবৈধভাবে চলাচল করা বাহনের চালককে জরিমানা করেন পুলিশ ও পরিবহন বিভাগ। পুলিশ অধীক্ষক নোমাল মাহাতো ট্রাফিক নিয়ম মেনে চলার জন্য সকলকে আহ্বান জানান। ন্যাশনাল হাইওয়ে অথরিটি অফ ইন্ডিয়া NHAI এর ভুলের জন্য ভুল পথে বাহন চালাতে বাধ্য হতে হচ্ছে বলে অভিযোগ করেন স্থানীয় লোকরা। এদিকে 4 লেন যুক্ত সড়কের শিলচর 0 পয়েন্ট থেকে বালাছড়া পর্যন্ত 25 কিলোমিটার এলাকায় বিভিন্ন স্থানে ভূমিস্খলন ও পথ পার হওয়ার মিডিয়েট ওপেনিং যথেষ্ট কম থাকার জন্যই চালকরা ভুল পথে যানবাহন চালাতে বাধ্য হওয়ার বিষয়টিও স্বীকার করে ন্যাশনাল হাইওয়ে অথরিটি অফ ইন্ডিয়া কর্তৃপক্ষ। স্যার, আমার ভাইয়ের ঘর আছে এখানে 200 মিটার দূরেই, আর ওটা বাচ্চার অসুখ লইয়া গেছি, ওই গতিকে আমার ঘর ওখানে সামান আছে, তো ওদিকে আইতে আসলাম, মানে রং আইছি আমি। আমার ভাই ও তার লাগে ওদিকে আই গেলাম স্যার। देखिए वो जो है जापिरबंद एरिया में मेनली ये प्रॉब्लम है, जहाँ पे कि लैंडस्लाइड आ जाता है, रास्ते पे हो जाता है। तो वहाँ पे मैंने एडमिनिस्ट्रेशन को भी कई बार बोला है कि सर यहाँ पे इलीगल तरीके से हिल कटिंग करते हैं कुछ लोग रात में, जिसके कारण क्या हम लोग वहाँ पे प्रोटेक्शन वर्क भी लगाए थे, वो गेवियन वॉल लगाए थे, लेकिन वो पूरा गेवियन वॉल चोरी हो गया। ठीक है, सारा पत्थर वहाँ से निकाल लिया, तो उसमें प्रिकॉशन में हम लोग ड्रेन बनाए थे, लेकिन अब कटिंग करते जा रहा हिल पूरा खड़ा हो गया, वर्टिकल हो गया, तो पानी के साथ इतना ज़्यादा फ्लो होता है कि उसको रोक पाना पॉसिबल है। तो हम लोग का कॉन्ट्रैक्टर आ गया है, हम लोग वहाँ पर रिटेनिंग वॉल बना देगा 4 मीटर का, तो वो चीज़ कम्प्लीटली रुक जाएगा। तो मे बी 1 मंथ में आपको वहाँ पर आगे से ये प्रॉब्लम कभी देखने को नहीं मिलेगा। कुछ डीटीओ उसमें फाइन लगाएगा, तो आप लोगों का डिपार्टमेंट की गलती से ये बार बार फाइन पड़ना पड़ेगा ना? नहीं, वो तो बरसात में कुछ दिन ब्लॉक था, बाकी तो रास्ता खुल गया था, लेकिन मेनली वहाँ का प्रॉब्लम नहीं है। आप देखें कि बाकी जगह से भी ये डंपर्स वगैरह लोड करके जहाँ जहाँ जिसका जहाँ घर है अपने साइड से चला जाता है, वो रॉन्ग साइड ड्राइविंग अलग केस है, वो पूरे स्ट्रेच में कहीं ना कहीं है, उनके लिए तो एडमिनिस्ट्रेशन को देखना पड़ेगा, पुलिस को फाइन मारना पड़ेगा, तभी वो बंद होगा। और वही मेन एक्सीडेंट का कारण এই মহাসড়কটো হ'ল যে আপোনালোকে জানে যে এইটো বৰাক ভেলীৰ এটা লাইফ লাইন। ইয়াত মানুহ অহা যোৱা কৰে, যান বাহন চলে, আৰু ইয়াত ডাম্পাৰ বা টিপাৰ এনেকুৱা গাড়ীবিলাক চলে, আৰু বিগত দিনত ইয়াত বহুতো দুৰ্ঘটনা সংঘটিত হৈছে। তালৈ লক্ষ্য ৰাখি আমি নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াৰ বিষয়া, তাৰপিছত আমাৰ DTO চাহাব, তেখেতক লৈ আজি এটা আমি অভিযান আৰম্ভ কৰিছোঁ। আৰু ইয়াত আমি দেখা গৈছে যে যিসকল ৰুল ব্ৰেক কৰি যিটো ৰাস্তাত আহিব নাহি তাৰ অপজিট ৰাস্তাত আহে, অপজিট ৰাস্তাত অহাৰ কাৰণে কি হয় যে দুৰ্ঘটনা সংঘটিত হৈছে। গতিকে এইটো যাতে নহয় সেইকাৰণে ইয়াত লোক মানুহসকলক বা যিসকলক পথচাৰী আছে তেওঁলোকক এলাৰ্ট কৰিবৰ কাৰণে, জনাবৰ কাৰণে আমি আজি এই অভিযান আৰম্ভ কৰিছোঁ। আৰু এই অভিযান কালত আমি দেখা পাইছোঁ যে বহুতো লোক যান বাহন তেওঁলোকে এই
যেটো ভুল পথেৰে যেটো তেওঁলোকে লেফট সাইডত আহিব লাগে বাওঁফালে আহিব লাগে তেওঁলোকে সোঁফালে দি তেওঁলোকে কোনো কাৰণ নোহোৱাকৈ আহি আছে। ৰাস্তাটো বহল দুইফালে আহল বহল ৰাস্তা ধুনীয়া ৰাস্তা গতিকে ৰাস্তাটো দেখি তেওঁলোকে কোনো ধৰণৰ নিজস্বভাৱে চিন্তা কৰি তেওঁলোকে কেতিয়াবা দেখোঁ তেওঁলোকৰ বাওঁফালে নাহি তেওঁলোকে সোঁফালে আহিছে আৰু এইটো অহাৰ কাৰণে কি হৈছে কেইবাটাও ঘটনা সংঘটিত হোৱা আমি দেখা পাইছোঁ য'তে তাত মানে বহুত ফেটেলিটিছ হৈছে। গতিকে আমি এইটো ভাবোঁ যে মানুহৰ জীৱন যাতে বাছি চাওক যে মানুহৰ মানে জীৱন যাতে হেৰাবলগীয়া নহয় তাৰ কাৰণে আমি এই অভিযান এটা আৰম্ভ কৰিছোঁ নৱবৰ্ষৰ পৰা আৰু ইয়াত যাতে আমাৰ যিসকল পথচাৰী আছে যিসকল লোক বাইক লৈ আহে যিসকল লোক কাৰ লৈ আহে সকলোকে আমি কথাটো জনাই দিব বিচাৰিছোঁ যে তেওঁলোকে পথৰ যি নীতি নিৰ্দেশনা আছে সকলো তেওঁলোকে মানি চলক আৰু যাতে তেওঁলোকে নিজৰো প্ৰাণ তেওঁলোকে মানে ৰক্ষা কৰি চলিব পাৰিব আৰু তাৰ লগতে তেওঁলোকৰ লগত আন যিসকল যাত্ৰীবাহী লোক আছে তেওঁলোকেও যাতে তেওঁলোকে মানে নিৰাপদে থাকিব পাৰে তাৰ কাৰণে এই অভিযান আমি আৰম্ভ কৰিছোঁ আৰু আজি আমি দেখিছোঁ যে এই অভিযানকালত আমি কেইবাটাও যিবোৰে মানে ভুল পথেৰে গাড়ী লৈ যোৱা লোকক আমি ধৰিছোঁ আৰু তেওঁলোকক আমি ফাইন কৰিছোঁ আৰু আমি ইয়াৰ দ্বাৰা এইটোৱে বাৰ্তা দিব বিচাৰিছোঁ যে কাছাৰ জিলাখনত যাতে আইন শৃংখলাজনিত পৰিস্থিতিৰ সৃষ্টি নহয় এই দুৰ্ঘটনা হোৱাৰ পিছত সেইকাৰণে আমি কৈছোঁ যে যিসকল সাধাৰণ লোক আছে যিসকল বাইক লৈ আহে যিসকল গাড়ী লৈ আহে তেওঁলোকৰ এই পথ নিৰ্দেশনা যিসমূহ আছে নেশ্যনেল হাইৱে অথৰিটিৰ যিবিলাক নিৰ্দেশনা আছে প্ৰশাসনৰ যিখিনি নিৰ্দেশনা আছে সেইখিনি যদি মানি চলে ইয়াত আমি দুৰ্ঘটনা যিটো ঘটি আছে সেই দুৰ্ঘটনাটো বহু পৰিমাণে আমি কমাব পাৰিম আৰু তাৰ যোগেদি আমি জীৱন ৰক্ষা কৰিব পাৰিম সেইটোৱে আমাৰ মূল উদ্দেশ্য। ব্যুৰো ৰিপৰ্ট নিউ বৰাক।